হেল্ল' এভ্ৰান ৱেলকাম টু মাৰ ইউটিউব চেনেল কবিতা লক্ষ্মী আজি বাহিৰতে বনাইছোঁ মানে কাপোৰখিনি মেলিবলৈ আহিলোঁ কাপোৰখিনি মেলি পিনি ইয়াতে মানে ব্লগটো আৰম্ভ কৰিলোঁ ভিডিঅ' মানে এদিন বনাবলৈ পোৱা নাই নবনাই নবনাই বা কিবা এলাহ লগা হৈ গ'ল মানে ছোৱালী স্কুললৈ গ'ল ছোৱালী স্কুলৰ পৰা মানে আহিব এতিয়া তেনেকুৱা সময়তে মই বোলো ব্লগটো আৰম্ভ কৰোঁ ভাত পানী বনাই ৰেডি হ'লোঁ ইহঁতি আহিলে ভাত খাম আৰু তাৰপিছত আপোনালোকৰ আশীৰ্বাদতে মোৰ চেনেলটো বহুতখিনি গ্ৰ'থ হ'ল মোৰ চেনেলটো এতিয়া আঠশ তেত্ৰিছটা ছাবস্ক্ৰাইবাৰ হ'ল কিমান বেছি ভাল লগা কথা আৰু বহুত কম দিনৰ ভিতৰতে মোৰ এহেজাৰ মানে কমপ্লিট হৈ যাব আৰু এহেজাৰ কমপ্লিট হৈ যাব তাৰপিছত আৰু ধুনীয়াকৈ মোৰ চেনেলটো চলি থাকিব নকৰিলোঁ আজি মোৰ ভাল লগা কি জানিছেনে মই আজি মই নিজেই কিমান কাম কৰিছোঁ দেখাম বাৰু দেই ফোনটো তলত থ'ব লাগিব বাৰু যে দেখিছে এনেকুৱাত মই কেক বনাইছোঁ অভেনৰ ভিতৰত দি ধুনীয়াকৈ কেক কেমেৰাটো ভালকৈ ৰখাব পৰা নাই ছেটিংটো মিলাবলৈ যে কিমান টাইম লাগে আজি ইয়াত কেক বনাইছোঁ কাপত এনেকৈ কফি কাপত ফাৰ্ষ্ট টাইম বনাইছোঁ কেক সেয়েহে কেনেকুৱা হয় নাজানো আৰু আজি চাহ খাবলৈ বুলি এনেকৈ কেক বনালোঁ অভেনৰ ভিতৰত এটা আছে এইটো হৈছে পিঠাগুড়ি কেক আৰু এয়া ময়দা কেক কাপত প্ৰথম বনাব লৈছোঁ দেই এনেকৈ অ'ভেনটো সৰু যে দুটা খাব নোযোৱে মানে ওপৰত ওপৰতো এটা কেক দিছোঁ তলত মানে গিলাচ কেককেইটা দিছোঁ তাৰপিছত সেয়েহে কম সময়ৰ ভিতৰত গিলাচ কেককেইটা হ'বৰ কাৰণে ওপৰতে ডাঙৰ কেকটো দি হেৰি কৰি থৈছোঁ মানে বিছ মিনিটমানত এইটো তল মানে সৰু গিলাচ কেককেইটা হৈ যাব সেইকাৰণে সেইকেইটা তলত দিছোঁ সেইকেইটা উঠাই আঁতৰাই মানে পিছত ডাঙৰ কেকটো তললৈ দি দিম দুটা ভৰাই থৈছিলোঁ যে ডাঙৰ কেকটো আঁতৰাই দিবলগীয়া হৈ গ'ল মানে বেছি এইখিনি বেছি ফুলি গ'ল সেইকাৰণে গিলাচ কেককেইটাকে ভৰাই থৈছোঁ ফাইনেলি মোৰ কেক হৈ গ'ল ধুনীয়াকৈ ফুলি গ'ল এইফালে মোৰ ডাঙৰ কেকটো হৈ গ'ল এতিয়া ফাইনেলি গোটেইখিনি কেক হৈ গ'ল আৰু এতিয়া ভাত বনাব লৈছোঁ কেক যিহেতু হৈ গ'ল মাছ আছিলে মাছ ফুলকবিৰ লগত মাছৰ তৰকাৰী বনাইছোঁ তাৰপিছত বন্ধাকবি আমি কৰোৱা লগতে ভাজি চানি খাই গ'ল সানিলে আজি বহুত টাইম কৰিলোঁ মানে ইমান বেছি নকৰাকৈ আজি সেইফালে বহুত টাইম থিয় হৈ থিয়ে কে'কখিনি বনালোঁ ভাত বনালোঁ সেইখিনি বহুত টাইম গ'ল ভিডিঅ'টো মই আজি ইমানেই আছিল চাইকে নাপালে কমেণ্ট এটা কৰিম